নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ইউটিউব চেনেল দেৱাংশী পুলকলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা বিশেষ দিন হয় আমাৰ কাৰণে, তো ৰাতিপুৱাই ব্লগটো ষ্টাৰ্ট কৰিম বুলি ৰৈ ৰৈ এতিয়া আৰু 11টামানেই বাজিলে। সদায় মই ৰাতিপুৱাই ষ্টাৰ্ট কৰোঁ বুলি ভাবোঁ ভিডিঅ', কিন্তু নহয়গৈ আৰু, জানেই নহয় ল'ৰা ছোৱালীৰ লগত কেনেকুৱা কি হয়। আৰু আজি বিশেষ দিনটো হৈছে, তাকে আমাৰ 5 বছৰ সম্পূৰ্ণ হৈ গ'ল মানে বিয়া হোৱাৰ। আজি একদম দিনটো মানে সঁচাকৈ বিশেষ, কাৰণ ভবাই নাছিলোঁ এনেকৈ যে আহিবলগীয়া হ'ব বুলি। কি কৰিব, মানুহৰ জন্ম মৃত্যু বিবাহ কেতিয়া ক'ত কেনেকৈ হয় কোনেও নাজানে, তো সেনেকুৱাই হৈ গ'ল আৰু আমাৰ। এইবোৰ বহুত কথা পিছত কেতিয়াবা ক'ম বাৰু, এতিয়া নকওঁ। আজি তাকে বিশেষ স্পেচিয়েল একো নাই, আনৰ নিচিনা এতিয়া ধেৰ কিবাকিবি কৰিবলৈ মন যায় কিন্তু একো কৰিব পৰা নাই। ৰাতিপুৱাই ভাবিছিলোঁ মন্দিৰলৈ যাম বুলি, কিন্তু তাকে যাব নোৱাৰিলোঁ। তাকে মনটো বেয়া লাগি আছে, যি কি নহওক ইয়াৰ পৰাই ভগৱানক সেৱা কৰিছোঁ যাতে আমাক ভালে কুশলে এনেকৈ যাতে বাকীকেইটা দিনো পাৰ হৈ যায়। তাকে মানে মৰম চেনেহৰ মাজত থাকে তাকে বিচাৰিছোঁ আৰু, আপোনালোকেও আশীৰ্বাদ কৰিব। বাকী আৰু চাই থাকিব আজি কি কি কৰোঁ। বিশেষ ইমান স্পেচিয়েল নহ'ব, কাৰণ ঘৰতে থাকিম যিহেতু সদায় নিচিনা, আৰু মানে যি কৰোঁ তাকে দেখাই থাকিম, চাই থাকিব। ৰাতিপুৱাই একদম ভাত পানী খোৱাই কৰি আমাৰ ধুনু ৰেডি কৰি দিলোঁ, ময়ো ভাত পানী খাই ল'লোঁ। এতিয়া তাই বগৰী খাই আছিলে ন ধুনু, তাৰপিছত বগৰীটো আধা খালে, খাই লৈ পেলাই মোক কৈছে তুমি খোৱা তুমি খোৱা, এফালে আহা, চবকে হাই কৈ দিয়া, সি তোমাক বহুত দিন দেখাই নাই, নেপাই ধুনু, হাই কোৱা, হি আহা আহা, হাই কৈ দিয়া, কি খবৰ ভালনে, সোধা সি আকৌ লাজ কিয় কৰিব লাগে, তুমি তুমি লাজ কৰিলে ভাল নালাগে আৰু দুষ্ট ছোৱালীজনী। দিয়া হাই কৈ দিয়া চবকে, এইফালে চোৱা ধুনু, এইফালে চোৱা, চবকে হাই কৈ দিয়া, হাই কি খবৰ ভালনে, ভাল একদম দুষ্ট হৈছে, শান্তিয়ে নাথাকে, এয়া দেখিছেনে গ'লে আৰু চব বস্তু খালি বিচনা তলত পেলাই, হে দুষ্ট, খালি চব বস্তু বিচনা তলত পেলাই উলিয়াবলৈ ইমান দিগদাৰ হয়, চব বস্তু পেলাই দিয়ে, সেইফালে চব মানে পুতলা চুতলা চব তাই দলিয়াই পেলাই থৈ দিছে দুষ্ট গোসানী। এতিয়া এওঁ আজি ডিউটি নগ'ল, গ'ল খানা আছে বোলে কিবা, তো তাত গ'ল, আহি পালে কথা বতৰা পাতিব লাগিব ৰাতিলৈ কি কৰোঁ কি নকৰোঁ। তেওঁ কৈ আছে মাহঁতক মাতিবৰ কাৰণে, কিন্তু মা ভাইটি আহিবলৈ টান পাইছে, মানে ৰাতি হয় ন, দিনত টাইমে নাপায় আহিবলৈ, তো ৰাতি আহিলে দেউতাও ঘৰত অকলে অকলে থাকে। মই ক'লোঁ নালাগে দে আহিব, এনেই বিচাৰ আমি ঠাণ্ডা বতাহন, এইয়া দেখিছে নাই পেলাই দিলেই হ'বলা, তাই পেলাই দিলা, এয়া সদায় একেটা কাম, সব বস্তু পেলাই দিব, পেলাই দি কান্দি থাকে, ৰ'বা মই উলিয়াই দিম, দেখিছে পেলাই দিলে পুতলা, লৈ আহা টানি দুষ্ট ছোৱালী, পিটন দিব লাগিব, লৈ আহা লৈ আহা লৈ আহা, মই আনিব লাগিব, তুমি নিজে আনিব নোৱাৰা, কিয় পেলাই দিছিলা ইমান ধুনীয়া পুতলাটো পেলাই দিছা, ই শ্ৰীৰাম, খালেই দুষ্ট খালেই দুষ্ট, নিদিবা কান্দিব মইনাটোৱে, ক'বলৈ দিছোঁ একদম পিটপিটাই ঘূৰি পিছে মোৰ চেণ্ডেলযোৰ পিন্ধি। আজিকালি কি হৈছে, তাই প্ৰায় ডাঙৰ মানুহৰ চেণ্ডেলবোৰ পিন্ধি ঘূৰি ফুৰে বুজিছেনে, এতিয়াহে মোৰ চেণ্ডেল পিন্ধি ঘূৰি ফুৰিছে, বোলে অ ধুনু কি মোৰ চেণ্ডেল পিন্ধিছা, দেখাই দিয়াচোন কাৰ চেণ্ডেল পিন্ধিছা, ইয়াতে কি যে মোৰ চেণ্ডেলযোৰ পিন্ধি কুটকুটাই ঘূৰি ফুৰিছে, দেখাই আছোঁ ৰ'ব বেক কেমেৰা কৰি, যেনে তাই একদম মোৰ চেণ্ডেল পিন্ধি লৈছে, আকৌ মাৰ চেণ্ডেল পিন্ধিব, দেউতাৰ চেণ্ডেল পিন্ধিব, চেণ্ডেলবোৰ পিন্ধি পেলাই মানে অ'ত সোমোৱাই থ'ব ত'ত সোমোৱাই থ'ব। আৰু এটা কথা লক্ষ্য কৰিছোঁ কি জানেনে, আমি বহুত মানে ডাঙৰ হোৱালৈকে 5-6 বছৰলৈকে মানে ভালকৈ চেণ্ডেলযোৰ পিন্ধিবই জনা নাছিলোঁ, আজিকালি ল'ৰা ছোৱালীবোৰ ইমান স্মাৰ্ট, একদম মানে শুদ্ধকৈয়ে পিন্ধে চেণ্ডেল, আমি আকৌ উল্টা পুল্টাকৈ পিন্ধিছিলোঁ, সোঁফালৰযোৰ বাওঁফালে পিন্ধিছিলোঁ, বাওঁফালৰ পৰা সোঁফালে পিন্ধিছিলোঁ, আজিকালি পোৱালি দেখিছে কিমান এক্সপাৰ্ট হয়, সেইফালে লাখুটি এডালো লৈ লৈছে ক'ৰবাত পৰিব বুলি, ইমান দুষ্ট ধুনু, এ এ পৰ পৰ থাকোঁ, এই টিকটিককৈ ওলাই গ'লে, এইজনী এইজনী এইজনী, এই টিকটিকি টিকটিকি, নতুনকৈ কান্দা ষ্টাইল শিকিছে দেই, এয়া দেখিছে এনেকেনে কোনোবাই কান্দেনে, ইয়ে চকু পানীয়ে না, এনেকে কান্দে নেকি কোনোবা, ভালকে কান্দা, চকুত ধৰি ধৰি এনে কান্দিবলৈ লৈছে, মোক কলি যা, আমাৰ দুজনী আজি কাম নাই, আমি দুজনী আজি ইয়াকে কৈ আঠো, কি দিম কি দিম,
এফালে আমি দুজনী বহি লৈছোঁ বগৰি খাবলৈ। ইয়াত ধুনীয়া খাইছে, ময়ো খাওঁ আৰু। ধনিয়া পাত নাই আজি, বজাৰৰ পৰা আনিবহে আজি বজাৰৰ পৰা, তো খাই লওঁ। অকলে খাই ভাল নালাগে, লগ হ'লেহে ভাল লাগে। এতিয়া লগ নাই, মায়ে তেনেকৈ টেঙা নাখায়, ধুনীয়া মই খাব নাজানো। এফালে গাখীৰৰ চাহ, এইফালে নিমকি আছে, এফালে গাজৰ লাডু বনাইছিলোঁ সিদিনাখন, এফালে এয়া ভাপৰ পিঠা, গ্লাছ পিঠা। ধুনু চাহ পুৰিব, খাই লওঁ। মোৰ লগত 5 বছৰ থাকি কেনেকুৱা লাগিছে সেইটো কব দিছো। এনেও জীয়েক বাপেকৰ ফুলিয়ে হয়, বাকী আমাৰ একদম সুখে দুখে 5টি বছৰ পাৰ হৈ গ'ল আৰু। আৰু অনাগত দিনবোৰ যাতে সুখেৰে পাৰ হৈ আশীৰ্বাদ কৰিব সকলোৱে ন। বন্ধু বান্ধৱীসকল, সিদিনাখনৰ পৰা মই ভিডিঅ' কৰিম বুলি কৰিবই পৰা নাই। আমাৰ এনিভাৰ্চাৰী আছিল 29 জানুৱাৰী, পাৰ্টি বাৰু হ'ল সৰু সুৰাকৈ, কিন্তু মোৰহে ভিডিঅ' কৰিবলৈ নহ'ল সময়। আমাৰ পৰি মনোজহঁত আহিছিল, তাৰপিছত লগৰ ভাস্কৰ, পিংকু আৰু কোনোবা আহিছিল। তাৰপিছত সেয়াই আৰু, ভিডিঅ' চিডিঅ' কৰিবলৈ টাইম নহ'ল। ভাত পানী চব আমাৰ পৰিয়েই বনালে। তাৰপিছত সেয়া আৰু বহুত এনজয় কৰিলোঁ, কিন্তু ইমান দুখৰ কথা, আমাৰ কেক কটা সময়তে কাৰেণ্টটো গুচি গ'ল। তো সেয়াই আৰু, কি কৰিব, দুখতে দুখ। তাকে অলপমানকৈ মই ভিডিঅ' কৰিছিলোঁ, মই নহয় মানে ইহঁতে কৰিছিলে, তাৰপৰা লৈ ইয়াতে এড কৰাই দিম চাব। আৰু বিশেষ একো নাই, তেনেকৈ আমাৰ হেৰি গ'ল আৰু। ধুনীয়া গিফ্ট এটা দিলে আমাক পৰিয়ে, দেখাইছোঁ ৰ'ব। এই ফটোখন আমি উঠিছিলোঁ মনোজৰ বাৰ্থডে দিনাখন, তাৰপিছত এয়া মনোজ পুৰে আমাক বন্ধাই দিলে ফটোখন গিফ্ট হিচাপে, বহুত ভাল লাগিলে। থেংক ইউ। লাইট যোৱা নিজে খাই থৈ দে। দেখা খাই দে, এতিয়া কেক খা, গিফ্টটো দি দিয়া আকৌ, গিফ্ট সামৰি ধৰে। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছে, আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। তেতিয়ালৈকে সকলোৱে ভালেই থাকক, সুস্থ থাকক, সকলোৱে মংগল হওক। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'বোৰ চাইছে, প্লিজ ছাবস্ক্ৰাইব কৰি দিব।